এফালে এখন আছে রোনাল্ডোর কুইট আপোনালোকে দেখাই পাইছিলে কক এখন 2016 হয় হয় এখন লাগে 180 স্যার এটা ওয়াগনার ভিএক্স আই কক এখন আই যাব 150 এফালে আর এখন আছে এলটো 800 এটা কক এখন 2016 হয় হয় এখন আই যাব 230 তো এফালে এখন আছে আপোনালোকে সাক এলটো আপোনালোকে গুৱাহাটী ষ্টেচনৰ পাই যাব দাদা এখন এলটো কক এখন 220 এখন 2016 রিচ এখন আছে আপোনাক মই দেখাই দিম দাদা রিচ কক এখন 150 অনলি 150 নমস্কার মই গিৰিন্দয় পুনৰবাৰ আপোনাক এনে এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আজি আহিছোঁ পুনৰ মই জে এন কাৰ বজাৰ তেজপুৰৰ এটা শ্ব'ৰুম আপোনালোকে যদি মিছন চাৰিআলিৰ পৰা পৰুৱা ৰোডত আহে তেতিয়া আপোনালোকে এই শ্ব'ৰুমটো মাজত পাই যাব বহুত গাড়ী কালেকশ্যনত আছে ল' বাজেটৰ গাড়ী যিহেতু বহুতে বিচাৰি থাকে আজি এখন এখন গাড়ী আপোনালোকক মই ডিটেইলছত জনাবলৈ চেষ্টা কৰিম মিনিমাম আপোনালোকে 1 লাখৰ পৰা বহুত দামলৈকে আপোনালোকে গাড়ী পাই যাব দেৰি নকৰিম আপোনালোকক প্ৰথম কালেকশ্যনসমূহ এবাৰ দেখাই ল'বলৈ চেষ্টা কৰিছোঁ তাৰপিছত এখন এখন গাড়ী ডিটেইলছত আপোনালোকক মই জনাবলৈ চেষ্টা কৰিম তাৰবাবে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব প্ৰথম আপোনালোকে কালেকশ্যন দেখা পাইছে বলেৰো আছিলে এফালে দুখন বলেৰো আছে এনেকৈ যদি চাই আপোনালোকে ডিজায়াৰ পাব এফালে এখন আছে চুইফ্ট ডিজায়াৰ চুইফ্ট আছে আপোনালোকে এক্সেণ্ট দেখাই পাইছে এক্সেণ্ট আছে এনেকৈ যদি চাই আপোনালোকে গাড়ীসমূহ দেখা পাইছে আহি আছোঁ আপোনালোকক মেইন যিখিনি ষ্টক গাড়ী সেই ষ্টক গাড়ীখিনি এবাৰ মই দেখাবলৈ আহি আছোঁ বেকত যিহেতু তেখেতলোকৰ পাৰ্কিং আছে আপোনালোকক এখন এখন গাড়ী ডিটেইলছত জনাবলৈ চেষ্টা কৰিম আপোনালোকে এফালে দেখা পাইছে এখন টাটা টিয়াগো আছে 22ৰ লাষ্টৰ এখন টাটা টিয়াগো আছে এনেকৈ যদি চাই ল' বাজেটৰ বহুতকেইখন গাড়ী আছে এলটো এফালে আপোনালোকে দেখাই পাইছে স্কৰপিঅ' আছে এছ10 স্কৰপিঅ' আছে ৰোনাল্ডোৰ কুইড আছে 800 আছে আপোনালোকে যদি চাই এনেকৈ গ্ৰেণ্ড আই10 আছে এনেকৈ আপোনালোকে দেখাই পাইছে স্পৰ্টছ ৱাগনাৰ আছে আপোনালোকে দেখিছে এলটো বহুতকেইখন আছে 800 আছে মাৰুতি 800 আছে দেখাই পাইছে আপোনালোকে বহুতো ল' বাজেটৰ গাড়ী আছে ৰিচ আছে এফালে এখন আপোনালোকে দেখিছে অমনি বিচাৰিছিলে বহুতে এফালে এখন অমনি আপোনালোকে দেখাই পাইছে চাওক এনেকৈ এফালে এখন আছে 800 আপোনালোকৰ সম্পূৰ্ণ গাড়ীখিনি মই এবাৰ দেখাই দিবলৈ চেষ্টা কৰিম এনেকৈ আপোনালোকে চাওক কিমান গাড়ী কালেকশ্যনত আছে এখন এখন গাড়ী ডিটেইলছত আপোনালোকক মই জনাবলৈ চেষ্টা কৰিম অমনি আছে এফালে দুখন অমনি আছে আপোনালোকে দেখিছে এলটো বহুতে বিচাৰে তো অমনি এফালে এখন আছে দেখাই পাইছে আপোনালোকে আজি মই আপোনালোকক দেৰি নকৰি এখন এখন গাড়ী ডিটেইলছত জনাবলৈ চেষ্টা কৰিম আপোনালোকে তাৰ বাবে ভিডিঅ'টো শেষলৈকে চাই থাকিব এফালে এখন আছে বলেৰো 13 এখন বলেৰো খুব ধুনীয়া কণ্ডিশ্যনত আছে দাদা বলেৰো কওক 2018 চনৰ ন কোনটো মডেল আছিলে এখন বলেৰো এখন এছ এল এক্স ন দাম কিমান লগাইছে 6 লাখ 6 লাখ ঠিক আছে আপোনালোকে 6 লাখ টকাত এখন লৈ যাব পাৰিব কিমান ডাউন পে'মেণ্ট কিমান আহিব 1 লাখমান আহিব 1 লাখ টকাত আপোনালোকে এই গাড়ী এখন লৈ যাব পাৰিব বলেৰো এফালে আৰু এখন আছে বলেৰো গুৱাহাটী ষ্টেচনৰ দ্বাৰা এখন বলেৰো ডিটেইলছত কওক কোন চনৰ 2017 2000 ZLX ZLX ন 2017ৰ মডেল আপোনাৰ ZLX আপোনালোকে গম পাইছে দামটো 6 লাখ 6 লাখ 1 লাখত ওলাব ঠিক আছে আপোনালোকে দাদাৰ পৰাই দুখন বলেৰো ডিটেইলছত গম পালে এফালে এখন আছে ডিজায়াৰ শোণিতপুৰ ষ্টেচনৰ ডিজায়াৰ দ্বাৰা ডিজায়াৰ কওক কোন চনৰ কিমান দাম কওক এখন 2018 530 ন অলপ হ'লেও কমিবনে কমিব ঠিক আছে আপোনালোকে ডিজায়াৰ এখনৰ ডিটেইলছত গম পালে যদি আপুনি ল'ম বুলি ভাবিছে আপোনালোকে গাড়ী ফটো লৈ ল'ব পাৰিব স্ক্ৰীণত আপোনালোকৰ সুবিধাৰ বাবে নাম্বাৰ শ্ব' হৈ আছে দাদা এইফালে এখন আছে ডিজায়াৰ কওক এখন 2018 এখনো 530 ন তো আপোনালোকে 530 দুখন ডিজায়াৰ গম পালে 1 লাখত ওলাবনে ওলাব ঠিক আছে এফালে এখন আছে চুইফ্ট আছে দাদা চুইফ্ট কওক এখন 2019ৰ ডিচেম্বৰৰ ZXI প্লাছ হয় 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 এখন 580 ন 1 লাখত ওলাই যাব 580 ঠিক আছে আপোনালোকে চুইফ্টখনৰ ডিটেইলছত গম পালে এফালে এখন আছে এক্সেণ্ট চাওক আপোনালোকে গুৱাহাটীৰ ওচৰত আছে দাদা কওক এখন 2014ৰ হয় এখন 3 লাখত ওলাই যাব ওলাই যাব 3 লাখত ওলাই যাব ওলাই যাব 60-70 হাজাৰমান ওলাব না ফাইনেন্স হৈ যাব ওলাই যাব যদি আপোনাৰ 60-70 হাজাৰ টকা ডাউন পে'মেণ্ট আছে আপোনালোকে এক্সেঞ্জখন লৈ যাব পাৰিব গাড়ীকেইখনৰ মই বেক লুকছকে দেখাই দিবলৈ চেষ্টা কৰিছোঁ চাওক আপোনালোকে বহুত ধুনীয়া কণ্ডিশ্যনত আছে তাৰ কোনোতো এক্সিডেণ্টেল নহয় না নহয় নহয় ঠিক আছে আপোনালোকে সম্পূৰ্ণ গাড়ীকেইখন চাওক আপোনালোকক মই দেখাই দিবলৈ চেষ্টা কৰিছোঁ আপোনালোকে যিসকলে ল'ম বুলি ভাবিছে কণ্টেক্ট কৰিব পাৰিব খুব ধুনীয়া কণ্ডিশ্যন আছে দাদা অৰিজিনেল পেণ্টত আছে ন আছে ঠিক আছে আপোনালোকে গাড়ীকেইখনৰ বেক লুকছটো দেখা পালে এতিয়া আহি আছোঁ আপোনালোকক মই বেক চাইডৰ যিখিনি কালেকশ্যন আছিলে মই গাড়ীসমূহ আপোনালোকক দেখাবলৈ আহি আছোঁ এইফালে এখন আছে এলটো আপোনালোকে যিহেতু বহুত এলটো দেখাই পাইছিলে আপোনালোকে নাম্বাৰ প্লেটত মনত ৰাখিব লাগিব দাদা এইখন এলটো কওক নতুন গাড়ী ন নতুন দাম কিমান লগাইছে এখন 4,20,000 4,20,000 ন তো আপোনালোকে 4,20,000 টকাত এখন লৈ যাব পাৰিব এলটো এফালে এখন আছে ৰোনাল্ডোৰ কুইট আপোনালোকে দেখাই পাইছিলে কক
এখন 2016 ৰ হয় হয় এখন লাগে 180 180 ৰাহি যাব না অলপ অলপ কমিব না কমিব ঠিক আছে আপোনালোকে 180 তে এখন লৈ যাব পাৰিব নেগোসিয়েবল কৰি এফালে এখন আছে 800 তাতে কক নগা হৈছে না এখন এখন 2017 ৰ হয় 17 না দাম কিমান আহিব এখন 3 লাখ 3 লাখ লৈ যাব না ঠিক আছে আপোনালোকে দাম কেটা গম পালে এফালে এখন আছে গ্র্যান্ড আইটেন স্পোর্টস আছে তাতে কক এখন বৰ্তমান সেল হল সেল হৈ গৈছে না ঠিক আছে আৰু বহুত গাড়ী কালেকচন আছে দাদা ওয়াগনার ডিএক্স আই কক এখন আহি যাব 150 150 আহি যাব কোন চন আছে এখন 2011 11 ন 150 অলপ হলো কমিব না কমিব অলপ কিবা কক চাই দিব হ্যাঁ ঠিক আছে আপোনালোকে ওয়াগনার ডিটেলস গম পালে এফালে আৰু এখন আছে এলটো 800 দাদা কক এখন 2016 ৰ হয় হয় এখন আহি যাব 230 230 লৈ যাব অলপ হলো কমিব কমিব এখন কমিব ঠিক আছে আপোনালোকে এখন এলটো ডিটেলস গম পালে দাদা 800 এখন আছে মারুতি 800 এখন সেল হল সেল হৈ গৈছে না তো আপোনালোকে সেল হোৱা গাড়ী আর কেখনমান দেখাই পাইছে খুব ধুনীয়া কন্ডিশনৰ আছে এলটো তো এফালে এখন আছে আপোনালোকে চাওক এলটো আপোনালোকে গুৱাহাটী ষ্টেচনৰ পাই যাব দাদা এখন এলটো কক এখন 220 এখন 2016 16 ন 220 টো লৈ যাব ন 2016 তো আপোনালোকে নাম্বার প্লেটৰ মনত ৰাখিব গাড়ীখনৰ খুব ধুনীয়া কন্ডিশন হৈ আছে দাদা রিচ ন এখন নাম্বার প্লেটটো এখন নাম্বার প্লেট বৰ্তমান খুলিটো আছে হয় হয় আগফালে আছে নে নাম্বার প্লেটটো ঠিক আছে রিচ এখন আছে আপোনালোকক মই দেখাই দিম দাদা রিচ কক এখন 150 অনলি 150 লক্ষীমপুর স্টেশন আছে না কোন সনের আছে 2009 অলপ হলো কমিব কমিব ঠিক আছে এফালে এখন আছে ওমনি বহুতে ওমনির মুখ কমেন্ট দিয়ে আছে দাদা ওমনি কক এখন 240 2,40,000 ওলাই যাব ন ফাইন্যান্স হয়ে যাব ন তো আপনাদের গম পালে 240 আপনাদের এখন লৈ যাব পারিব এফালে আছে এখন ওমনি দাদা ওমনি এফালে এখন আছে কক এখনো সেম সেম 240 ন ঠিক আছে আপোনালোকে অমনি বহুত কিজনে মোক বিচাৰি আছিলে মই অমনি কেখন আপোনালোক দেখাই দিবলৈ চেষ্টা কৰিছোঁ দেখিছে সুনীতপুৰ ষ্টেচনত আছে তো এফালে এখন আছে দাদা 800 কক এখন সেল হৈছে সেল হৈ গৈছে ন তো এফালে এখন আছে দাদা এখনৰ ডিটেইলছ কক এখন এইখন সেল হৈছে সেল হৈছে গৈছে ন ঠিক আছে আপোনালোকে দেখাই পালে বহুত কেইখন গাড়ী সেল হৈ আছিলে তো দেখাবলগীয়া দাদা আৰু কোনখন আছিলে কক আৰু তো আহি আছোঁ আপোনালোকক মই অমনি এফালে এখন আছে এখন চেল হৈ গৈছে নেকি এখন আছে হ্যাঁ তো কক এখন ডিজাইন কক অমনি এখন 250 এখন 2018 ন তো আপোনালোকে 18 চনৰ যদি অমনি লম বুলি ভাবিছে নাম্বার প্লেট আপোনালোকে চাই লওক 01 গুৱাহাটী ষ্টেচনত আছে আছে তো দাদা কিমান আছে দাম এখন 250 250 ওলাই যাব ন ঠিক আছে আপোনালোকে গাড়ীসমূহ ডিটেইলছত গম পালে অলপ স্পীডত আপোনালোকক মই দেখাই দিছোঁ যিহেতু কালেকশ্যন বহুত বেছি আছে তো দেখাই পালে এনেকৈ দাদা ফাইনেন্স অল অভাৰ অসম হৈ যাবনে হৈ যাব ঠিক আছে আপোনালোকে গাড়ীসমূহ ডিটেইলছত গম পালে তো এনেকৈ যদি চাই এখন টাটা টিয়াগো আছে সেই টাটা টিয়াগোখনৰ এতিয়ালৈকে দাম অহা নাই সেইবাবে আপোনালোকক মই জনাব পৰা অৱস্থাত নাই আপোনালোকে এখন এখন গাড়ী ডিটেইলছত গম পালে আজিলৈ ভিডিঅ'টো ইমানতে শেষ কৰিব লাগিব যিহেতু ল' বাজেটৰ গাড়ী বহুতকেইখন আছে আপুনি যদি ল'ম বুলি ভাবিছে আপোনালোকৰ সুবিধাৰ বাবে মই স্ক্ৰীণত নাম্বাৰ শ্ব' কৰি দিছোঁ আপোনালোকে কণ্টেক্ট কৰি এখন গাড়ী ইয়াৰ পৰা ধুনীয়াকৈ লৈ যাব পাৰিব অসমৰ যিকোনো ঠাই মানুহে আহি ল' ডাউন পে'মেণ্ট দি ইয়াৰ পৰা এখন গাড়ী ফাইনেন্স কৰি লৈ যাব পৰা ইয়াতে সুবিধা আছে তো আজিলৈ ভিডিঅ'টো ইমানতে শেষ কৰিব লাগিব আপুনি যদি মোৰ এই ভিডিঅ'টো ফেচবুক পেজত প্ৰথম চাই আছে মোৰ পেজটো ফ'ল' কৰি ৰাখিব যদি মোৰ ইউটিউব চেনেলত চাই আছে মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা নটিফিকেশ্যন বেলটো অল কৰি ৰাখিব যিহেতু মই ল' বাজেটৰ গাড়ী আপোনালোকক ডেইলি ভিডিঅ' আকাৰে দিবলৈ চেষ্টা কৰোঁ ঠিক আছে আজিলৈ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ নেক্সট ভিডিঅ' সোনকালে আহি আছে